পাঁচ ৰাজ্যৰ নিৰ্বাচনত কংগ্ৰেছৰ বিপৰ্যয়ৰ পিছতে পুনৰ ভূপেন বৰাৰ কটাক্ষ মন্ত্ৰী পীয়ুষ হাজৰিকাৰ তিনি তাৰিখে জিকিম বুলি বজোৱা ভূপেন বৰাৰ ঢোলটো ফাটিল এতিয়া কংগ্ৰেছলৈ আৰু কোনো নাহে কাজিৰঙাত হাৰিম বুলি জানিয়ে নগাঁৱলৈ পলাল গৌৰৱ গগৈ পুৰণি গুদামত এইদৰে কংগ্ৰেছক তীব্ৰ সমালোচনা মন্ত্ৰী পীয়ুষ হাজৰিকাৰ বিধায়ক জিতু গোস্বামী আৰু ন বিজেপিৰ সুৰেশ বৰাক লগত লৈ পীয়ুষ হাজৰিকাই অংশগ্ৰহণ কৰিলে বিশাল বাইক ৰেলীত পুৰণি গুদামৰ পৰা এনেধৰণে এই বাইক ৰেলী ওলোৱা হয় আৰু এনেদৰে আমি দেখুৱাইছোঁ য'ত আজি এই বাইক ৰেলীত অংশগ্ৰহণ কৰি কংগ্ৰেছে ক্ষুৰ্ধাৰ সমালোচনা কৰিছে মন্ত্ৰী পীয়ুষ হাজৰিকাই আগবঢ়াইছোঁ এই সন্দৰ্ভত নীলোৎপল বৰাৰ ৰিপৰ্ট লোকসভা নিৰ্বাচনত ৰণসিংহা বজাব মন্ত্ৰী পীযুষ হাজৰিকাৰ মই দেখুৱাইছো বৰ্তমান এয়া পীযুষ হাজৰিকা আহি পেলাই বহমপুৰত উপস্থিত আছে সেই বহমপুৰৰ পৰা তেওঁ ইয়াৰ পৰা সমষ্টিটোৰ বহুত ঠাইলৈ তেওঁ বাইক লৈ যাব বাইক লৈ পেলাই বাইক লৈ অংশগ্ৰহণ কৰিব আৰু এক প্ৰকাৰ আজি নিৰ্বাচনী ৰণসিংহা বজাব বহমপুৰতেই কাজিৰঙা লোকসভা সমষ্টি এইবাৰ বিজেপিয়ে নিজৰ দখল লৈ দাবী কৰিছে আৰু মই দেখুৱাইছো বৰ্তমান এয়া মই দেখুৱাইছো বহমপুৰত আহি পেলাই বৰ্ডিং ৰুমৰ বাবুজী হলাৰ পৰা তেওঁ বাইক চলাব বামুণীলৈকে আৰু মই দেখুৱাইছো লগত জিতু গোস্বামী আছে বহমপুৰৰ বিধায়ক দাদা আজি বহমপুৰৰ পৰা নিৰ্বাচনী ৰণসিংহা বজাব নিৰ্বাচনী ৰণসিংহা বুলি নহয় আমাৰ এইটো এটা নিত্য নৈমিত্তিক ঘটনা বুলিয়ে কৈছো কাৰণ আমি বিজেপি দলে সদায় সংগঠন শক্তিশালী কৰি ৰাখিব খোজো এই তাৰেহে আচলতে এটা কাৰ্যসূচী সমগ্ৰ অসমত বিজেপি দলৰ শক্তিশালী অৱস্থানক আৰু শক্তিশালী কৰিবলৈ প্ৰয়াস কৰিছো আজি বহমপুৰতো তাৰে এটা অংশ বিশেষ বহমপুৰত আমি যথেষ্ট শক্তিশালী আৰু কাজিৰঙাত আমি কেইবা লাখৰ ভোটৰ ব্যৱধানত জিকিম গতিকে এইটোতো চিন্তা কৰিব লগা একোৱেই নাই দীৰ্ঘদিন ধৰি কংগ্ৰেছৰ দখল থকা কলিয়াবৰ কাজিৰঙা এবাৰ বিজেপিয়ে নিজৰ দখলে নিম বুলি কৈছে মুখ্যমন্ত্ৰী আপোনালোকে দীৰ্ঘদিন যাক ভোট দি ৰাখিছিলে তেওঁতো পলালেই নগাঁৱলে যিহেতু ধিং ৰূপহী এতিয়া কাজিৰঙাত নাই যাক ভোট দি ৰাখিছিলে তেওঁতো পলালেই নগাঁৱলে গতিকে কেন্দিডেটে যেতিয়া পলালে সাংসদে যেতিয়া পলালে তাৰপিছত কিবা লাভ আছে নেকি আমি জিকিম বহু লাখ ভোটৰ ব্যৱধানত জিকিম ভূপেন বৰাই কৈছিলে যে বহু বিজেপিৰ হাই প্ৰফাইল লিডাৰ কংগ্ৰেছলৈ আহিব এটা জয় দেখাই দিয়কচোন এতিয়া কংগ্ৰেছৰ কোনোবা আহিব নেকি তিনি তাৰিখৰ যি ঢোলটো যে ফাটি আছে ফটাই আছিলে তিনি তাৰিখৰ ৰিজাল্টৰ ঢোল এটা ফাটি বজাই আছিলে ঢোলটো ফাটি গ'ল এতিয়া কোনে কংগ্ৰেছত যোগদান কৰে লিষ্টখন সোনকালে দিবলৈকে আহ্বান জনাইছো বিজেপিৰ পৰা যোগাযোগ চলিছে নে এতিয়া কংগ্ৰেছৰ পৰা যোগাযোগ কংগ্ৰেছৰ পৰা সদায় যোগাযোগ কৰি আছে সদায় মই দেখুৱাইছো এয়া গোস্বামী আছে মই দেখুৱাইছো এয়া বৰ্তমান আমি দেখুৱাই আছো নগাঁৱৰ যি বাপুজী হলৰ পৰা পুৰণি গুদামৰ বাপুজী হল খেলপথাৰৰ পৰা এয়া মটৰ চাইকেল লৈ বৰ্তমান মন্ত্ৰীগৰাকীয়ে বহমপুৰলৈ যাত্ৰা কৰিছে আৰু আমি আজি বহমপুৰত কেইবাখনো সভা আছে আৰু আমি দেখুৱাই যাম আমি দেখুৱাই আছো এয়া বৰ্তমান ইয়াৰ পৰা মটৰ চাইকেল চলাই যি বহমপুৰৰ বিভিন্ন স্থানলৈ যাব বামুণীলৈ যাব বামুণীৰ পৰা কঠীয়াতলি যাব দুখনকৈ ৰাজহুৱা সভাত অংশগ্ৰহণ কৰিব কেইবাটাও বিজেপিৰ কাৰ্যালয় মুকলি কৰিব আৰু আজি এক বিস্তীৰ্ণ কাৰ্যসূচী আছে সমূহ কাৰ্যসূচীত অংশগ্ৰহণ কৰিবলৈ ইতিমধ্যে দেখুৱাইছো মন্ত্ৰী পীযুষ হাজৰিকা বৰ্তমান বাইক লৈ আগবাঢ়িছে মটৰচাইকেল লৈ আগবাঢ়িছে আৰু আমি দেখুৱাই যাম এটা বৰ্তমান দেখিবলৈ পোৱা গৈছে যে আজি মটৰচাইকেল যে ৰেলী সেয়া আগবাঢ়িছে বৰ্তমান দেখিবলৈ পোৱা গৈছে মটৰচাইকেল ৰেলী আগবাঢ়িছে সেয়া